ভোল্টেজত কোনোবাই থাকিব পাৰে না কলিতাদা কলিতাদা মই একেবাৰে হে হৈ গলো এতাৰ কাৰণে চৰকাৰ দায়ী আৰু আনটোৰ কাৰণে ঘৰৰ চৰকাৰ দায়ী তাৰ মানে ৰাজাক আৰু মই ঘূৰাই নাপাম নেকি মা কছো মই যাবলৈ ওলালো তোমাক যে 500 টকা ধাৰলে বিচাৰিছিলোঁ দিবা নেকি আকৌ ঘূৰাই দিম এইটো দেখোন হাতী পোৱালে অ জাক এৰি আহিলে যেন পাইছো বাট এৰি অবাটে আহিলা যে ইয়াত কলগছ চলগছ পাবলে নাই গুৱাহাটী মহানগৰীত কলগছ পাবলৈকে নাই পিছে কাকতি বাৰীত বাঁহ কেইজোপামান আছে খাওঁ বুলি ক'লে তাকে কিবা এটা কৰিব পাৰিব আংকল খোৱা লোৱা কথা পিছত হ'ব প্ৰথমতে ঘৰটো হৈ লওকচোন ঘৰ কি ঘৰৰ কথা কৈছা টুলেট ভাড়াঘৰ টুলেট ভাড়াঘৰ অহ ই একেবাৰে পণ্ডিত যেন পাইছো হেৰা তাৰমানে তোমাক ভাড়াঘৰ লাগে তাকে চিধা চিধি ক'ব লাগে থাকোঁতে ভাড়াঘৰ আছে তো কিন্তু কি আংকল মানে কি জানা আমাৰ এই বাই লাইনটোত ভাড়াঘৰ পোৱা একেবাৰে টান যেনেকে গেছৰ নাটনি লাইন ধৰি গেছ নাপায় কেৰাচিনৰ নাটনি ঠিক তেনেদৰে ভাড়াঘৰ পোৱাও বৰ টান ফ্ৰণ্ট দুৱাৰে দি গ'লে আশায়ে কৰিব নোৱাৰি পিছ দুৱাৰে দি গ'লে কিবা এটা ক্ষীণ আশা কৰিব পাৰি আংকল মই কোনখন দুৱাৰে দি যাব লাগিব বুজিয়ে পোৱা নাই নহয় গছমূৰীয়া ন ন গছমূৰীয়া মাইছেল্ফ হাতীমূৰীয়া মই ঠিকেই ধৰিছো অমুকাই মুখ মিলিলে গৰ্ভ দেখা পাওঁ বুজিছা মই ভাবিছো হলে গছমূৰীয়া হবা নহলে হাতীমূৰীয়া হবা বুঝা এই হাতীমূৰীয়া এই টেবুলৰ তলেদি এই কিবা এটা বস্তু গুজি দিলে তুমি বিচৰা বস্তু যেতিয়া ওপৰেদি ওলাই আহে ঠিক তেনেধৰণে কিবা এটা পিছ দুৱাৰে দি গলে আশা কৰিব পাৰি মই কি দিব লাগিব আংকল হেয়া বুজাক বুজাবা আকাৰে ইঙিতে নুবুজাক বুজাবা ধৰা চাপৰে অ' আংকল এ ধৰা চাপ পিছত মাৰিব প্ৰথমতে মোক ঘৰটো ব্যৱস্থা কৰি দিয়কচোন চোৱা দুদিন ধৰি মই শুব পৰা নাই ঘৰটো পালে মই টকচি টোপনি মাৰিম আপোনাক যি লাগে মই তাকেই দিম আংকল মই জানো তুমি যে মোক কিবা এটা দিবা আচলতে কি জানা তুমি যদি ডাইৰেক্ট কাকতিৰ ওচৰত যোৱা তোমাক কাকতিয়ে ভাড়াঘৰ নিদিয়ে মই হ'লো কাকতিৰ একেবাৰে ঘনিষ্ঠ বন্ধু যদি মই কওঁ কাকতিয়ে তোমাক ঘৰটো দিব আংকল আপুনি এবাৰ কৈ দিয়ক না আংকল হয় নেকি দিয়া সেইসকলৰ ফিজটো দিয়া কিমান দিব লাগিব কিমান দিব লাগিব মানে 500 টকাকৈ দিয়া অ প্ৰভু তুমি চকুমুদি আছা যদিও দেখিছা আৰু এই আনৰ পৰা মই বেছি লওঁ তোমাৰ পৰা এই কানেকশ্যন ফিজটো কমকৈ লৈছোঁ কাকো নকওঁ নকওঁ আপুনি একো চিন্তা কৰিব নালাগে অঁ তোমাৰ কাম হৈ গ'ল বুলি ধৰা এতিয়া আৰামছে নাক বজাই ঘূৰ ঘূৰাই শুই থাকিব পাৰিবা বলক উফ ৰাম কেনেকুৱা ভাড়াতীয়া অ' কথাক মানে কথা বুলি নাভাবে কৈছো নহয় ইমানকে কৈছো বোলো পানীখিনি অকণমান হাত ধৰি চলিব নাই নাই মোৰ কথাত কথা বুলিয়ে নাভাবে ইঘৰে আকৌ কম্বলৰ পৰা চৈতাৰলৈকে গোটেই সপা ধুইছে কৈছো নহয় আৰু কওঁ মইহে বাকীবোৰ ঘৰৰ কাৰো মানুহৰ খবৰে নাই নহয় কাৰো মাত বোলে নাই বোবা চব এইবোৰ মাজনী মানে নহয় কিনো চিঞৰবাখৰবোৰ কৰি থাকে বাপেক হ'ল এটা
তিৰোতাৰ মাত শুনিলে একদম বৰফৰ দৰে গলি যায় আৰু এটা পুতেক ধুদৰ পচলা সেইটো ক'ত আছে বাৰু ই কুম্ভকৰ্ণ বিচনাৰ পৰা সি আকৌ ইয়াত শুলেহি অ মুন মুন ঐ চা উঠচোন উঠ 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 উঠচোন উঠ কেলে আকৌ জগাই দিছা বাৰু আধাতে ৰল কি আধাতে ৰল সপোন এটা দেখি আছিলো এই সপোন দেখিবলৈ তই বাদ দেচোন যা দেউতাক অকণ সহায় কৰকে যা সেইজনক আকৌ মই কি সহায় কৰিব লাগে মা হেৰু অকলে মানুহটোৱে কিমান কি কৰিব কচোন চাকৰিয়ে কৰিব নে ভাড়াঘৰে চম্ভালিব মই কেতিয়াবাৰ পৰাই কৈ আছো যে মই এতিয়া অকলে ভাড়াঘৰখন চম্ভালিব পৰা হলো নাই মোকতো দায়িত্বই নিদিয়ে একে জেগাতে নিজে খোপনি পুতি বহি আছো এনেকে হলে কেনেকে হব আরে এবার মোক দায়িত্ব দি চোৱা না মই রূপেই চেঞ্জ কৰি দিম রূপ চেঞ্জ কৰিবলৈ তই জানিবতো লাগিব এতিয়া কি ভাড়াঘৰখন চলাবলৈ মই কৰবাত গৈ পঢ়া শুনা কৰি আহিব লাগিব নেকি অ জানিব লাগিব বহুত কথা জানিব লাগিব হেৰ কোন ভাড়াতিয়া কেনেকুৱা কোন ভাড়াতিয়া কিমান সময়ত আহিছে কিমান সময়ত গৈছে ভাড়া ঠিক মতে দিছে নাই পানী কিমান খৰচ কৰিছে আলহী কিমান আহিছে ইত্যাদি ইত্যাদি বহুত কথা জানিব লাগিব অকে অকে মই আজিৰ পৰা ইনভেষ্টিগেশ্যন আৰম্ভ কৰি দিম যাচোন মুখখন ঢুকে যা ইমান গোন্ধাইছে যা ব্ৰাছ কৰি লওঁ ৰবা সপোন দেখিয়ে থাক তই এই যে ঘৰ দুৱাৰবোৰ দেখিছা মোৰ বুলিয়ে ধৰিব পাৰা মই এটা মানুহ কোনফালে চাম হে আৰু এই কাকতি যে মোৰ হাত লেম তুমি তেখেতৰ লগতে কথা পাতিবা ভাড়াঘৰ লৈ পেলাই মই মাথা নঘমুৱাওঁ আৰু শুনা কাকতিক ক'বা কেওঁচাৰ তোমালোকৰ ৰিলেটিভৰ কাৰোবাৰ সম্পৰ্কীয় আৰু কাকতিক তুমি দেউতা বুলি মাতিবা দেউতা অ কেওঁটা এ কিবা ক'বা ভাড়াঘৰ এটা লাগিছিল এ কিয় কামুৰি থাকা হে দিম বুলি কৈছো নহয় কিয়নো ভয় খুৱাই দিয়ে হে মই মানে সেই আপুনি বুলি গম পাইছিলো আহক বহক হল বহক মাল চাৰা হল ঠিক আছে অৰি আপুনি মোৰ ঘৰখন কলৰ বাৰী বুলি ভাবিছে নেকি হা ৰাতিপুৱাই কল খুৱাবলৈ হাতী লৈ আহিছে যে কিনো কথা কৈছে হে আপোনাৰ ওচৰলৈ মই হাতী পোৱালি অনা নাই নহয় লক্ষীহে আনিছো কি কেওঁতে মোৰ ঘৰলৈ ৰাতিপুৱাই লক্ষী আনিছে দে তেৰি বুজা নাই কিয় কাষ্টমাৰবিলাক দোকানীৰ লক্ষী নহয় জানো সেইধৰণে ভাড়াতীয় ভাড়াঘৰ মালিকৰ লক্ষী আচ্ছা আপুনি এতিয়া গাবা লগা লগালগি কৰক নহ'লে মই লক্ষী চাৰা হ'ম হেৰি এওঁক যেনে তেনে ভাড়াঘৰ এটা দিয়কচোন আমাৰ তাৰমানে একে খেলৰ আচ্ছা লবি বনাইছে আপুনি যাব নে মই হে তেৰি কথাটো শুনক না এই যোৱাবাৰ ভাওনা এওঁ ভীম মই দুশাসন এওঁ দুশাসনৰ ৰক্তপান কৰিবলৈ গৈ ধৰিলেনো মোক হেঁচা মাৰি মোৰ উশাহ চোকা বন্ধ হৈ যাওঁ লাগিল তাৰপিছত বুজিছেনে মই ঠেলোহে ঠেলো খেদোহে খেদো নাই নগ'ল আৰু ইছৰাম তেতিয়াই যদি আপুনি উশাহ বন্ধ হৈ মৰি থাকিলে হয় নমৰিলোঁ একদম কক বকাই আছো তাকে দেখি গায়ন বায়ন সূত্ৰধাৰ গোটেইখিনি আহি পেলাই মোৰ বুকুৰ পৰা উদ্ধাৰ কৰি ল'লো তাৰ পিছৰ পৰা ইয়াৰ চাহটোকে দেখা নাই এতিয়া দেখিলে নহয় ঠিক ধৰিছে এতিয়া গাবলাক কৰক আপোনাৰ লগত আৰু মোৰ কোনো কথা নাই এ তেৰি আপুনি এই মানুহৰ ওচৰত কিয় ডাউন দিয়েহে মোৰ আত্মসন্মান নাই নেকি আছে কিন্তু আত্মসন্মান বোলা বস্তুটোতো এতিয়া লগত অনা নাই যেতিয়া আনিব তেতিয়া ক'ব এতিয়া যাওক যাওক দিলো তোমাক থেংক ইউ দাদা ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোকো কৰে ফটক চিপ পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেল শ্ব কিচমিচ মেলেটেলো হগিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট Teflon antiseptic liquid Harpic do you waspa Himalaya neem face wash Garnier Eclomen everyday whitener aru Nihar Jasmine Devta ara
তুই মোক দেউতা বুলি মাতছা হয় দেউতা ই মোৰ কোন ফালৰ ল'ৰা মইতো জনাত মোৰ এজনীয়ে গাৰ্লফ্ৰেণ্ড আছিল ই আকৌ কেতিয়া জন্ম হ'ল এই গজমুৰা ভুল হৈছে দেউতা গজমুৱা নহয় হাতীমুৰিয়া আচ্ছা তুমি মোক দেউতা বুলি কিয় মাতছিলা কেউ চাই কৈছিল ভাৰতীয় মালিকক দেউতা বুলি মাতিব লাগে ইহ বেটা তাক ছাৰ বুলি মাতিব লাগে মোক দেউতা বুলি মাতিব লাগে তাৰ মই ইটো চকু ঘুকটি তেৰা কৰি দিম ৰ শুনা তাক তুমি বৰদেউতা বুলি মাতিবা হ'ব দেউতা এ তেৰিকা মোক দেউতা বুলি নামাতিবা মোক দাদা বুলি মাতিবা হ'ব দাদা দেউতা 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 কাটি দিলোঁ কি থাকিল দাদা দাদা বুলি মাতিবা হ'ব দাদা তোমাৰ নাম কি কটাৰী নলীয়া হাতীমুৰিয়া আচ্ছা তেনেহ'লে তোমাৰ দেউতাৰ নাম দানুলীয়া হাতীমুৰিয়া ককাৰ নাম কুঠাৰনলীয়া হাতীমুৰিয়া ভুল হ'ল কোনটো দেউতাৰ নাম দাধ হাতীমুৰিয়া কিন্তু দেউতাৰ লগত দেখোন তোমাৰ নামটো নিমিলিল আগতে মিলিছিল আগতে মই একেবাৰে ক্ষীণ কটাৰী নলীয়া আছিলো আচ্ছা তাৰপিছত তোমাৰ মায়ে হাইব্ৰিড খুৱাই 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 এই হাতী পোৱালিটো জন্ম দিলে হয় হয় ঠিক কথা কৈছে হে প্ৰভু তুমি চকু মুদি আছা যদিও সকলো দেখিয়ে আছা ক্ষীৰতি গাইজনী গোহালি লোৱাই দিয়া যাতে এচোচা এচোচা মাৰি সদায় খাই থাকিব পাৰোঁ আজি ৰাতিপুৱাটো যাতে সদায়েই হৈ থাকে আচ্ছা কোৱাচোন তোমাক কি লাগে ভাৰাঘৰ ডাবল নে ছিংগল ছিংগল কিমান টকাৰ ভিতৰত ওৰা ছিঙি যাব কি ডিঙি অঁ কৰি আছা যে কিমান টকাৰ ভিতৰত দুহেজাৰ আচ্ছা গা কেইবাৰ ধোৱা ঠাণ্ডা দিনত মাহত এদিন গৰম দিনত সপ্তাহত তিনিদিন মাৰি থাকোঁ চেণ্ট মাৰি থাকোঁ চেণ্ট মৰাৰ পিছতো এই গোন্ধ ভাল ৰাতি কেইটা বজাত ফুট গধূলিতে মেৰিড নে আনমেৰিড আগতে মেৰিড আছিলোঁ এতিয়া আনমেৰিড আগতে মে আচ্ছা সেইটো সোধাটো উচিত নহয় পাৰ্চনেল কথা আচ্ছা আলহী মানুহ আলহী একেবাৰে নাহে বাকী হাঁহ কুকুৰা মাছ এইবিলাকতো ঘৰখনত থাকেই আচ্ছা তোমাৰ পেটৰ কিবা অসুখ বিসুখ আছে নেকি ডাক্তৰ নাই বুলি কৈছে দাদা কোৱা মানুহ আলহী পেটৰ অসুখ গা ধোৱা এইবিলাক ভাৰাঘৰৰ লগত কি সম্পৰ্ক মই ঠিক বুজি পোৱা নাই অ মানে কথা হৈছে কি ভাড়াঘৰৰ মালিক হিচাপে মোৰ পাঁচ বছৰৰ অভিজ্ঞতা আছে হয় এতিয়া দিনটোত যদি তুমি দহবাৰ গা ধোৱা এইটো বডিৰে কিমান পানী লাগিব কিমান পানী খৰচ হ'ব হয় ন সেইকাৰণে ৰাতি বাৰটা বজালৈকে যদি তুমি লাইট চলাই থোৱা তোমাৰ কাৰেণ্টৰ খৰচ আছে হয় ন কেতিয়াবা ধৰা পেট বেয়া হ'ল তালৈ যাবলৈ বাৰে বাৰে গ'লা ফ্লেক্স মাৰিলে পানী এনেকৈ গৈ থাকিব আলহী দুলহী আছেই গতিকে সকলোখিনি চাই সকলো কথা পৰ্যবেক্ষণ কৰি তোমাৰ অৱয়বটোৰ ওপৰত গুৰুত্ব দি মই তোমাক ভাড়াঘৰটো দিলোঁ দিলোঁ তুমি এটা কাম কৰিবা ওপৰত আছে ৰুমটো চিৰিৰে যাবা প্লিজ লাহে লাহে উঠিবা চিৰিটো অলপ দুৰ্বল দেই দিলোঁ তোমাক থেংক ইউ থেংক ইউ দাদা থেংক ইউ আৰা থেংক ইউ ক'লে ৱেলকাম ক'বতো লাগিব ক'বলৈতো সুবিধা দিবা এনেকৈ চেপি ধৰিলে কেনেকৈ ক'ম এতিয়া কওঁ ৱেলকাম ৱেলকাম আমাৰ পাৰাৰ চুক কোণ গছ ৱাল খুঁটা সকলোতে মাৰি দিওঁ দেখিবা পিজিৰ চিট দিও অন্ত কৰিব নোৱাৰিবা পিজি কিহৰ পিজি খুলিব গাৰ্লছ পিজি আকৌ নহ'ব উদক ভেটাওকে পাতিব নোৱাৰি নহয় হেৰা হয়নে কাকতিয়ে পিজি খোলাটো খাটাং নেকি খাটাং পিছে কাকতিয়ে নহয় মিছেছ কাকতিয়েহে খুলিব ভাড়াঘৰৰ পৰা পইচাবোৰ লুটি ক'ত থৈছে ঠিক নাই কৌ বোলে নামঘৰৰ তলত
বোলে পানী টেংকিত, অ বোলে এই যে পজা ঘৰটো আছে পজা ঘৰ খুটাৰ ভিতৰত, কোনোবা দিনা বোলে নলাটো ওলাবগে পইচা, এতিয়া আকৌ পিজি খুলি পইচা লুটিব। সেইকাৰণে কৈছো মিছেছ কাকতীয়া খোলাৰ আগতে আমি পিজি খোলো। লোক মতা মানুহ বুদ্ধিত বৃহস্পতি, আমাৰ বোৱে মূৰত গোবৰ পাচি লৈ ফুৰে, বুদ্ধি এটা উলিয়াব নোৱাৰে। এ হ'ব দিয়া, তুমি কৈছা যেতিয়া আমিও পিজি খুলিম। খুলিম বুলি ক'লে নহ'ব নহয়, খোলাৰ আগতে পাব্লিচিটি কৰিব লাগিব। এ হ'ব দিয়া, সৰু সৰু কাগজৰ টুকুৰাত পিজি ফৰ গাৰ্লছ বুলি লিখি কণ্টেক্ট নাম্বাৰটো দি আমাৰ পাৰাৰ চুক কোণ গছ ৱাল খুটা সকলোতে মাৰি দিওঁ, দেখিবা পিজিৰ চিট দিও অন্ত কৰিব নোৱাৰিবা। পিজি কিহৰ পিজি খুলিব? গাৰ্লছ পিজি আকৌ নহ'ব, উদক ভেটাওকে পাতিব নোৱাৰি নহয়, গাৰ্লছ পিজি নহ'ব, নেচেল। তেনেহ'লে ল পিজি। কি কথা ক'বলৈ আহিছা হে, ল'ৰাৰ পিজি, ল'ৰাৰ পিজি খুলি মৰিবলৈ ওলাইছা হে? খানা বেয়া হ'লে ষ্ট্ৰাইক কৰিব, দিনৰ দিনটো ৰুমৰ ভিতৰত মদ ভাং যোৱাৰ আড্ডা পাতিব, বাটেদি যোৱা ছোৱালীক জোকাব, থানাত কেছ দিব, তাৰপিছত দিনৰ দিনটো তুমি আৰু ময়ে থানালৈ তাত বাতি কাঢ়ি থাকিব লাগিব। ছোৱালী পিজি খুলিনো কি ভালটো হ'ব হে, এই কাণত মোবাইলটো লৈ দিনৰ দিনটো সেই একে সোপা কথাকে পেঘে নিয়াই থাকিব, পেঘে নিয়াই থাকিব, কাণ ঘোলা কৰি দিব, তাতে ছোৱালীক পানীও বেছিকৈ লাগিব। ৰুমত লোৱা আখি ৰাতিপুৱা দেখিব সেই ৱাল পাৰ কৰি পঠিয়াই দিছে, তাতে গোটেই পিজি কামবোৰ জানো আপুনিয়ে চম্ভালিব নালাগিব। মতা মানুহ এটা এই ছোৱালীবোৰৰ মাজত থ'লে কথাটো জানো ভাল হ'ব, সাজা হ'লেও জুইৰ ওচৰত থাকিলে ঘিউ গলিবই। সঁচা কথা, জুইৰ ওচৰত থাকিলে ঘিউ গলিবই। এইয়া তোমাৰ নিচিনা লিচ পিচিয়া লাহি পাহি চকুত লগা মহিলা এগৰাকী মই বাৰু জানি শুনি এমখা ডেকা ল'ৰাৰ মাজলৈ কেনেকৈ ঠেলি দিওঁ কোৱাচোন বাৰু হে? কথাতেই আছে নহয়, হস্তিৰো পিছলে পাওঁ সজ্জনৰো বুৰে হ'ব। এই সন্দেহবাদী স্বভাৱটোৰ বাবে আপোনাৰ জীৱনত উন্নতি নহ'ল। কথা আৰু এটা আছে বোলে, এই চুৱেহে চুৱ ঠেং দেখে। ঠিক আছে, তেনেহ'লে পাব্লিচিটি দি দিওঁ, ফৰ পিজি কণ্টেক্ট নাম্বাৰ ইমান, ল'ৰা বেছি আহিলে ল'ৰাৰ পিজি, ছোৱালী বেছি আহিলে ছোৱালীৰ পিজি, হ'ব? অঁ হ'ব, এতিয়া সোনকাল কাটক, দেৰি হৈছে। অঁ হে, ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ, কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়ালে সুপাৰ ভেষ্টমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেষ্টমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ মেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ, মেগি নুডলছ, হিৰো ডুৱেট, চেভলন এণ্টিচেপ্টিক লিকুইড, হার্পিক, ডু ইউ ভেস্পা, হিমালয়া নিম ফেস ওয়াশ, গার্নিয়ার এক্লোমেন, এভরিডে হোয়াইটনার আর নিহার জেসমিন।